মিয়ে সাধিনদাস যুজত অংখ লৈ কাৰাবাক খটাকে ধৰি সাহিত্য রচনা আৰু অবহেখত হাংখত ৰূপে হংখতত বলিষ্ঠ পদক্ষেপ লোৱা মহিৰুহ গৰাকী বাসগৃহটো এতিয়া নিশ্চিন্ন হোৱাৰ পথত জহি খহি গৈছে মমতাৰ চিঠিৰ স্রষ্টাৰ বাসগৃহ নিশ্চিন্ন হোৱাৰ উপক্ৰম হৈছে একালত অসমৰ হকে সিংহ গৰ্জনেৰে সংসদ কপোৱাজনৰ মৰমৰ সম্পদ সময়ৰ গৰ্ভত লীন হৈছে নেহেৰুৱেও সমীহ কৰা লোকজনৰ পৰিচয় হেম বৰুৱাৰ কথা কৈছো কি কবিতা কি গদ্য কি ভ্ৰমণ কাহিনী সকলোতে অসামান্য প্ৰতিভাৰ স্বাক্ষৰ ৰাখি যোৱা হেম বৰুৱাৰ কথা ভবাৰ এতিয়া আহৰি নাই অসমীয়াৰ মৃত্যুৰ পিছত কালৰ গৰ্ভত যেন হেৰাই গ'ল অসম তথা অসমীয়াৰ হকে আজীৱন যুঁজি যোৱা ৰাজনীতিবিদগৰাকী হেম বৰুৱাৰ গান্ধী বস্তিৰ এই ঘৰখনে দিছে তাৰে ইংগিত চাওক কি দুৰ্দশা হৈছে এই ঘৰখনৰ যিখন ঘৰত বহি এদিন হেম বৰুৱাই ৰচনা কৰিছিল মমতাৰ চিঠিৰ দৰে কবিতা স্ৰষ্টাৰ প্ৰয়াণৰ পিছতে এতিয়া আলাই আথানি হৈছে ঘৰখনৰ জাতিৰ বাবে কি কৰা নাই হেম বৰুৱাই স্বাধীনতা আন্দোলনত জঁপিয়াই মাহৰ পিছত মাহ কাৰাৰুদ্ধ জীৱন কটায়ো আদৰ্শত অটল হৈ আছিল হেম বৰুৱা সাংসদ হোৱাৰ পিছতো সলনি হোৱা নাছিল আদৰ্শ তাৰ পিছতো সাধাৰণ মানুহৰ দৰে জীৱন যাপন কৰিছিল জৱাহৰলাল নেহৰুৰো বিশেষ শ্ৰদ্ধা আদায় কৰা হেম বৰুৱাই সেইজন হেম বৰুৱাৰ বাসগৃহ সংৰক্ষণ কৰিবলৈ এতিয়া স্থানীয় লোকে টুইটাৰে দৃষ্টি আকৰ্ষণ কৰিব লগা হৈছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ অসম চৰকাৰে এই বাসগৃহটো ল'ব লাগে লৈ পেলাই তেখেতৰ যিখিনি স্মৃতি আছে স্মৃতিখিনি ৰক্ষা কৰি তেখেতৰ যিখিনি অনুদান অসমৰ সাহিত্য পলিটিক্স চব ক্ষেত্ৰত যিখিনি অনুদান সেইখিনি হাইলাইট হ'ব লাগে আৰু হাইলাইট হৈ নেক্সট জেনেৰেশ্যন আহিব লগা যিবিলাক আমাৰ প্ৰজন্ম আছে সিহঁতৰ জানে এইখিনি জানে তেখেতৰ কণ্ট্ৰিবিউচন ক'ত তেখেতে কিতাপ লিখিছিলে ক'ত কাম কৰিছিলে এইখিনি বস্তু যাতে জানে সেইকাৰণে এই ঘৰটো তেখেত অসম চৰকাৰে যাতে সংগ্ৰহ কৰিব লাগে সেইটো সেই সংক্ৰান্তত মই এটা টুইট কৰিছিলোঁ ঘৰটো শীঘ্ৰে সংৰক্ষণৰ ব্যৱস্থা নকৰিলে দখলদাৰীৰ কবলত পৰাৰো আশংকা কৰিছে লোকসকলে প্ৰশ্ন হয় দুৰ্বৃত্তৰ দলটোক নাকি লগাই চৰকাৰে সংৰক্ষণ কৰিবনে হেম বৰুৱাৰ ঘৰ কেমেৰাত অঞ্জনৰ সৈতে বলেন ভট্টাচাৰ্য ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট